রাজ্যৰ সৰ্বাংগীন বিকাশৰ দিশত অৰুণোদয় আঁচনি প্ৰদান আৰু এক লাখ চৰকাৰী চাকৰি নিযুক্তি প্ৰদানৰ লগতে ৰাজ্যৰ 62 লাখ পৰিয়াললৈ বছৰি 5 লাখ টকাৰ স্বাস্থ্য সুৰক্ষা প্ৰদান ৰাজ্যৰ যুৱ প্ৰজন্মক উদ্যোগীকৰণৰ দিশত উদগনি প্ৰদান কৰিবলৈ এক লাখ যুৱক যুৱতীলৈ 2 লাখ কোটি টকা প্ৰদান কৰাৰ লগতে ৰাজ্যৰ 4 লাখ আত্মসহায়ক গোটৰ 40 লাখ মহিলা সদস্যলৈ 10,000 কোটি টকা আৰ্থিক অনুদান প্ৰদান কৰা হ'ব মহিলাৰ বাবে ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰাজ্যৰ আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাই পাব 10,000 কোটি ধুবুৰী ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শ্ৰদ্ধা ৰাইজ আপোনালোকে জানে যে যোৱা 7টা বছৰ আপোনালোকৰ আশীৰ্বাদত অসমতো বিজেপি চৰকাৰে কাম কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি সমগ্র অসমতে বিকাশৰ এটা নতুন যুগৰ সূচনা হৈছে যোৱা কেইদিনমান আগতে নিৰ্বাচনৰ সময়ত ভাৰতীয় জনতা পাৰ্টিৰ মঞ্চৰ পৰা মই কৈছিলোঁ যে আমাৰ চৰকাৰ যদি শাসনলৈ আহে আমি 1 লাখ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিম ঘোষণা কৰাটো সহজ কথা আছিল কিন্তু 1 লাখ ল'ৰা ছোৱালীয়ে যদি চৰকাৰী চাকৰি কৰে তেওঁলোকৰ যদি দৰমহা 40,000 টকা যদি এভাৰেজ হয় আমাক 400 কোটি টকা নতুনকৈ অতিৰিক্তকৈ লাগিব আৰু 12 মাহত 4,800 কোটি টকা লাগিব আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যদি সাহস নাথাকিলেহেঁতেন আমি ইমান ডাঙৰ কাম কেতিয়াও আমি কৰিব নোৱাৰিলোহেঁতেন আজি মই আপোনালোকৰ মঞ্চত থিয় হৈ মই এই কথাও ক'ব খুজিছো যে 1 লাখ চাকৰিতে আমি থমকি নৰওঁ প্ৰত্যেক বছৰে আমি আৰু নিবনুৱা ল'ৰাক কৰ্ম সংস্থাপনৰ কাৰণে আমি নতুন নতুন নিযুক্তিৰ আমি ব্যৱস্থা কৰিম শ্ৰদ্ধা ৰাইজ নিৰ্বাচনৰ সময়ত আমি ৰাইজক কৈছিলো যে দুখীয়া মানুহক আমি অৰুণোদয় আঁচনি প্ৰদান কৰিম যেতিয়া নিৰ্বাচন আহিছিলে সেই সময়ত আমি অৰুণোদয় আঁচনি আৰম্ভ কৰিছিলো 830 টকা প্ৰতি মাহত আমি অৰুণোদয় দিছিলো তেতিয়া কংগ্ৰেছৰ মানুহবিলাকে কৈছিল যে ইলেকশ্যন অহাৰ কাৰণে অৰুণোদয় দিছে ইলেকশ্যনৰ পিছত অৰুণোদয় বন্ধ হৈ যাব আজিতো অৰুণোদয় বন্ধ হ'লেই 830 টকাৰ প্ৰায় 1,000 হ'ল 1,000ৰ পৰা 1,250 হ'ল আৰু এইবাৰ আমি অৰুণোদয় 1,400 টকালৈকে আমি আগবঢ়াই লৈ যাবলৈ আমি সিদ্ধান্ত লৈছো যেতিয়া প্ৰথমবাৰ অৰুণোদয় আহিলে আমি 19 লাখ মানুহক আমি অৰুণোদয় দিবলৈ সক্ষম হৈছিলো এইবাৰ আমি আৰু এতিয়া আপোনালোকৰ এফিডেফিট বনাই আছো আৰু আমি 19 লাখৰ লগত আৰু 8 লাখ ফেমিলিক আমি 2 এদিনৰ ভিতৰতে নতুনকৈ অৰুণোদয় দিম আৰু তাৰ পিছত আকৌ নতুনকৈ আমি 7 লাখ পৰিয়ালক আকৌ আমি অৰুণোদয় আঁচনি আমি দিম আমাৰ আই মাতৃসকলক আমি অৰুণোদয় আঁচনি দিম 35 লাখ পৰিয়ালক অৰুণোদয় আঁচনি দিয়াৰ মোৰ মনত ইচ্ছা আছে তাৰ লগে লগে আজি 1,250 কালি 1,400 পৰহি 1,600 চৌথা দিনা 1,800 এনেকে অৰুণোদয় বাঢ়ি বাঢ়ি গৈ থাকিব এতিয়া আপোনালোকে চিন্তা কৰক যদি আমি 27 লাখ মানুহক যদি অৰুণোদয় দিওঁ আৰু মাহত যদি 1,400 টকা আমি দিওঁ আমাক 4,800 কোটি টকা আমাক বছৰত লাগিব এই 4,800 কোটি টকা আমাক কোনে দিছে মই যোৱাকালিও এখন মিটিঙত কৈছিলো যে চন্দ্ৰৰ পোহৰ নাথাকে ৰাতি যেতিয়া আকাশত আমি চন্দ্ৰটো দেখো আমাৰ লাগে চন্দ্ৰটো জিলিকি আছে
কিন্তু সূর্যর পোহর পালেহে চন্দ্র জিলিকি থাকে। আজি নরেন্দ্র মোদী ডাঙরিয়া দিল্লীত আছে কারণে আজি আমি রাইজর কামবিলাক করিব পারিছো। যে ধরনে আমি ইলেকশনত প্রতিশ্রুতি দিছিল সেই ধরনে আজি আমি কামবিলাক আগুয়াই লৈ যাব পারিছো। শ্রদ্ধা রাইজ, আমি 1,00,000 চাকরি দিল, আমি অরুণোদয় আঁচনি দিল, এইবার আমি ঠিক করিল যে আমার গাঁৱত বহুত মানুহ আছে যার হাতত রেশন কার্ড নাই, আর রেশন কার্ড নাই কারণে মোদী ডাঙরিয়াই যি আমাক মাহত 35 কেজি চাউল দিয়ে আমি তাক লব নোৱাৰো। এইবার আমি সিদ্ধান্ত লৈছো যে অহা অক্টোবর মাহৰ ভিতৰত একদিনাই একেলগে আমি অসমত আকৌ 40,00,000 মানুহক আমি রেশন কার্ড আমি হাতত তুলি দিম। এতিয়া যেতিয়া আমি রেশন কার্ড দিও, আগতে আমি রেশন কার্ডত খালি চাউল পাইছিল, এতিয়া অকল চাউল নহয় রেশন কার্ডখন দেখালে গভর্নমেন্ট হসপিটাল প্রাইভেট হসপিটালত বছরি আমি 5,00,000 টাকালৈকে বিনামূলীয়া আমি মেডিকেল ট্রিটমেন্ট পাম। অর্থাৎ আগতে আছিল রেশন কার্ডখন সিঙ্গল ইঞ্জিন, এতিয়া রেশন কার্ডখন হয়ে গেল ডাবল ইঞ্জিন, চাউলও পাব আর চাউলের লগত মাহত বছরি 5,00,000 টাকালৈকে বিনামূলীয়া ট্রিটমেন্ট পাব। আজি আপনাদের চিন্তা করক যে কোভিডর সময়ত মোদী ডাঙরিয়ায় বিনামূলীয়া চাউল দিছিলে, কোভিড শেষ হয়ে গেল, চাউল আজিও চলি আছে, কিন্তু সেই চাউল লওয়া রেশন কার্ডখনের মূল্য বাড়ি বাড়ি গৈ আছে, কারণ আগতে তাতে চাউল পাইছিলে, এতিয়া চাউলের লগত বছরি 5,00,000 টাকালৈকে বিনামূলীয়াকৈ মেডিকেল ট্রিটমেন্ট আমি পাব পাৰিম। অরুণোদয় আঁচনি দিয়া হল, 1,00,000 লড়া ছোৱালীক সরকারি চাকরি দিয়া হল, 40,00,000 মানুহক রেশন কার্ড দিয়া হল, আগতে থকা রেশন কার্ড আর নতুন রেশন কার্ড 62,00,000 পরিয়ালক আমি বছরি 5,00,000 টকার বিনামূলীয়াকৈ আমি ট্রিটমেন্ট দিয়ার বাবেও রেশন কার্ড দেখালে ট্রিটমেন্ট পাব, এই কামও আমি করিল। মই আগতে কৈছো যে 1,00,000 চাকরি দিয়ার পিছতো আমি বছরি নতুন নতুন চাকরি আমি দি থাকিম, পুলিশ বেটেলিয়ন ফরেস্ট বেটেলিয়ন আমার কাম চলি থাকিব, কিন্তু তার লগত মই আরো নতুনকৈ দুটা আসনি আরম্ভ করিব খুজিছো। এটা আসনি হল আমার যিবিলাক ডেকা লড়া আছে, মই ভাবিছো যে 2,00,000, কিন্তু 2,00,000 একেলগে কলে মই মিছা কথা কোৱা হব, যাতে গাড়িখন লাহে লাহে যায়, সেইকাৰণে মই প্ৰথম কৈছো যে এই বছৰ আমি প্ৰচেছ আৰম্ভ কৰিম, 1,00,000 লৰা ছোৱালীক আমি 2,00,000 টকাকৈ সাহায্য দিম, যাতে তেওঁলোকে কিবা নহয় কিবা ব্যবসা আৰম্ভ কৰিব পাৰে। এইটো বেংকৰ পৰা লোন নালাগে, বেংকৰ লগত কোনো কানেকশন নাই, ডাইৰেক্টলি চৰকাৰে বেংক একাউণ্টত 2,00,000 টকা ঢালি দিব, আৰু তাৰ পিছত যেতিয়া আপোনালোকে ব্যৱসায় ভাল কৰিব তেতিয়া আপোনালোকে বেংকত যাব, আৰু মইতো আশা কৰিম যে ভাল বিজনেছ কৰি আপোনালোকে বেংকৰ পৰা পিছত 10,00,000, 20,00,000 যি লাগে লোন লব, কিন্তু মোর ফালৰ পৰা আমি 1,00,000 লৰাক প্ৰথম বছৰ 2,00,000, আৰু ভগৱানে যদি শক্তি দিয়ে পিছত আৰু 1,00,000 লৰাক আমি 2,00,000 টকাকৈ আমি সহায় কৰিম। শ্ৰদ্ধা ৰাইজ, আপোনালোকে জানে যে আমাৰ গাঁৱত বহুত সেলফ হেল্প গ্ৰুপ আছে, আছেনে নাই? মহিলাসকলৰ গ্ৰুপ আছেনে নাই? ইমান দিনে মহিলাই গ্ৰুপত টকা পায়,
এতিয়া 25,000 টকা গ্রুপত দিলো 50,000 টকা গ্রুপত দিলো গ্রুপত দিলে 10টা মহিলার মাঝত ভাগ হয় 25,000 টকা কংগ্রেসে তো 5,000 দিছিলে 5,000 মানে গাই প্রতি 500 টকা যদি 25,000 দিও তেলে গাই প্রতি হয় 2,500 টকা গদিকে মই চিন্তা কৰি আছিলো যে আমাৰ অসমত 40 লাখ মহিলা গ্রুপ আছে 4 লাখ মহিলা গ্রুপত 40 লাখ মহিলা আছে এই 40 লাখ মহিলাই যদি নিজা কই কিবা কাম আরম্ভ করে আমার অসমত কিমান কাম হব ধূপ বনাব কোনোবাই মৌ উৎপাদন করিব কোনোবাই মুরগি পুহিব কোনোবাই গাহরি পুহিব কোনোবাই গরু রাখিব যদি এই মহিলা সকলৰ হাতত আমি যদি কিবা এটা টকা দিব পাৰো তেতিয়া হলে এই মহিলা সকলে লাহে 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 উৎপাদনমুখী হব পাৰিব সেইবাবে মই এইবাৰ আমি সিদ্ধান্ত লৈছো যে অসমৰ এই 4 লাখ সহায় গোটৰ যি মেম্বাৰ সেই 40 লাখ মহিলাৰ বেংক একাউণ্ট নম্বৰ আমি লম আৰু বেংক একাউণ্টত আমি 10,000 টকা কৈ সব মহিলাক ব্যক্তিগতভাৱে আমি দি দিম গ্ৰুপত নহব গ্ৰুপত আগতে আমি পাইছো পাই থাকিম কিন্তু এইটো মোৰ ফালৰ পৰা ব্যক্তিগত একাউণ্টত দিম আৰু যি মহিলাই এই ব্যক্তিগত একাউণ্টত 10 লাখ টকালৈ ভাল কাম কৰিব ভৱিষ্যতৰ দিনত তেওঁলোকক আমি বেংকৰ পৰা আৰু লোন দিম সাবচিডি দিম আৰু এই মহিলাই যে বেংকৰ পৰা লোন ল'ব সুতটো চৰকাৰে দিব মহিলাই দিব নালাগে সুতটো চৰকাৰে নিজৰ একাউণ্টৰ পৰা দিব তাৰ মানে আমি 40 লাখ মহিলা ব্যৱসায় কৰি আমি গঠন কৰিব খুজিছো যাব খুজিছো আমাৰ ৰাজ্যত আগতে বহুত চৰকাৰ হৈছে একেলগে 1 লাখ চাকৰি 30 লাখ মহিলাক অৰুণোদয় 40 লাখ মহিলাক ৰেচন কাৰ্ড সব ৰেচন কাৰ্ড থকা মহিলাক 5 লাখ বা পুৰুষক 5 লাখ টকালৈকে মেডিকেল সুবিধা 1 লাখ যুৱকৰ একাউণ্টত 2 লাখ 40 লাখ মহিলাৰ একাউণ্টত 10,000 4,000 কোটি টকা লাগিব কোনোবাই পূৰণ কৰক 40 লাখ ইন্টু 10,000 4,000 1 লাখ ইন্টু 2 লাখ কিমান লাগিব 2,000 অৰুণোদয় কিমান লাগিব 4,800 চাকৰিত কিমান লাগিব অতি কমেও 4,000 এনুৱেলি ইমানবিলাক আমি কাম কৰিছো কিন্তু ৰাইজৰ পৰা 1 টকাও আজি আমি চান্দা তোলা নাই 1 টকাও আমি টেক্স লগোৱা নাই আজি আপোনালোকে আমাৰ এই বিলাসীপাড়া ৰাইজ ধুবুৰী ৰাইজ আপোনালোকে শিলিগুৰি যায় আলিপুৰদুৱাৰ যায় আপোনালোকে কোচবিহাৰ যায় তাতে ডিজেলৰ দাম কিমান আৰু অসমত ডিজেলৰ দাম কিমান তাতে পেট্ৰলৰ দাম কিমান অসমত পেট্ৰলৰ দাম কিমান তাক আপোনালোকে নিজে জানে আজি বেংগলত 106 টকালৈকে ডিজেলৰ দাম উঠিছিলে পেট্ৰলৰ দাম উঠিছিলে আজি মানুহে বেংগলৰ ট্ৰাকত তেল নবঢ়াই ডিজেল নবঢ়ায় আহি ধুবুৰী আৰু কোকৰাঝাৰত তেল ভৰায় কাৰণ বেংগলতকৈ আমাৰ তেলৰ দাম ডিজেলৰ পেট্ৰলৰ দাম 10 টকা আজিৰ দিনত কম আছে ইমানখিনি আমাৰ সুবিধা আমাৰ ৰাজ্য চৰকাৰখনে অসমৰ ৰাইজক দিছে শ্ৰদ্ধাৰ ৰাইজ মই 2-3টা কথা ক'ব খোজো আমাৰ ধুবুৰীত হিন্দু মুছলমান আমি সকলো লোক আছো বিশেষকৈ আমাৰ গৰিয়া মৰিয়া দেশী যিবিলাক মুছলমান মানুহ আছে আমি তেওঁলোকক ইতিমধ্যে খিলঞ্জীয়া বুলি আমি ডিক্লেয়াৰ কৰিছো যে আপোনালোক আমাৰ লগত থাকক আমাৰ কোনো আপত্তি নাই আমি একেলগে লগত থাকিম এতিয়া মোৰ খালি কেইটামান কথা আছে মোৰ এটা ঘৰত ছোৱালী আছে গতিকে মই বাপেক হিচাপে মোৰ ছোৱালীবিলাকলৈকে অলপ মৰমটো বেছি
সেইকাৰণে মই মানুহক এটা কথাই কওঁ, কোনো যাতে বাচ্চা ছোৱালীক বিয়া নিদিয়ে, ঠিক আছে? 18 বছৰৰ তলত কোনো ছোৱালীক যাতে কোনেও বিয়া নকৰায়, সেই কথাটো মই আজি ধুবুৰী ৰাইজক ৰিকুৱেষ্ট কৰিম, অসমৰ ৰাইজক ৰিকুৱেষ্ট কৰিম। কাৰোবাৰ ঘৰত যদি আগে পিছে হৈ থকাৰ দৰে যদি বাচ্চা ছোৱালীক বিয়া দিয়ে, আকৌ থানাত যাব লাগিব, কিন্তু এই কথাটো মই ডাইৰেক্টলি কৈ থৈ দিছো, ঠিক আছে? এই কথাটো আমি যদি মনত ৰাখো আৰু বাল্য বিবাহ যদি আমি বন্ধ কৰো, ছোৱালীক যদি আমি কলেজত পঠাও, স্কুলত পঠাও, আমাৰ অসমখন স্বৰ্গ হৈ যাব। আমাৰ কথাটো হ'ল ছোৱালীক আমি শিক্ষা নিদিওঁ, কিন্তু এটা কথা আপোনালোকে মনত ৰাখিব যে ল'ৰাই যেনেকে ঘৰৰ দেউতাক মাকক চায়, ছোৱালীয়েও তেনেকে দেউতাক মাকক চায়। আজি ছোৱালীক আমি স্কুটি দিছো, ছোৱালীক আমি বিনামূলীয়া এডমিশ্যনৰ ব্যৱস্থা কৰিছো। মোৰ মনত এটা ইচ্ছা যে অসমৰ যাতে ছোৱালীবিলাকে পঢ়া শুনা কৰি বহুতবিলাক আগুৱাই যাব পাৰে। কেইদিনমান আগতে আপোনালোকে দেখিছে যে গুৱাহাটীত বিহু হ'ল, 11,000 ছোৱালীয়ে একেলগে বিহু নাচিলে, অসমৰ নাম পুৰা বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা হ'ল। আজি আপোনালোকে দেখিছে যে কিমান ভাল ছোৱালী ডাক্তৰ হৈছে, ভাল ছোৱালী প্ৰফেচাৰ হৈছে, ধুনীয়া ধুনীয়া সৰু সৰু ছোৱালীবিলাক যেতিয়া স্কুলত যায়, কলেজত যায়, দেখিলে মনটো ভাল লাগি যায়। সেইকাৰণে আমাৰ ইয়াত যিমান ৰাইজ আছে, হিন্দু মুছলমান, মই সকলোকে অনুৰোধ কৰিম যে আপোনালোকে যেন ঘৰৰ ছোৱালীটোক শিক্ষা দিয়ে, ঘৰৰ ছোৱালীটোক যাতে কলেজ ইউনিভাৰ্চিটিলৈকে পঢ়াৰ ব্যৱস্থা কৰে। আমাৰ ধুবুৰী জিলাত মই অকল ছোৱালীৰ কাৰণে নতুনকৈ 4খন কলেজ বনাবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছো, য'ত নেকি আমাৰ ছোৱালীসকলে শিক্ষা ল'ব পাৰে। আৰু ঠিক তেনেদৰে আজি ধুবুৰীত মেডিকেল কলেজ হৈছে, আৰু ভৱিষ্যতৰ দিনত ধুবুৰীত উচ্চ শিক্ষাৰ কাৰণে এখন ইউনিভাৰ্চিটি স্থাপন কৰাৰো মোৰ মনত ইচ্ছা আছে। আমি লাহে লাহে আগুৱাই আগুৱাই গৈ থাকিম, আপোনালোকে মাত্ৰ আমাক সহযোগিতা কৰিব। কোনোবাই কোনোবাই ক'ব পাৰে যে মুছলমান মানুহ হ'লে বিজেপিক ভোট দিব নালাগে। আজি হিন্দু মুছলমান নহয়, নৰেন্দ্ৰ মোদীয়ে সকলো দুখীয়া মানুহৰ কাৰণে ঘৰ বনাইছে। আমি যেতিয়া ৰেচন কাৰ্ড দিওঁ, আমি হিন্দু মুছলমান নাচাওঁ। অৰুণোদয় আঁচনি হিন্দুৱেও পাইছে, মুছলমানেও পাইছে, কিন্তু কিছুমান আমাৰ মোল্লা আছে, আজমল টাই মাৰ্কা মাৰা মানুহ আছে, তেওঁলোকে আমাৰ দুখীয়া মানুহক বিপথে পৰিচালিত কৰে। আজি যেতিয়ালৈকে অসমৰ মুছলমান মানুহে আজমলক পুহিব, কংগ্ৰেছক পুহিব, তেতিয়ালৈকে মুছলমান সমাজখন কেতিয়াও আগুৱাই যাব নোৱাৰে। কিন্তু যিদিনাখনে আমাৰ মুছলমান মানুহে শিক্ষা দীক্ষাক ঘৰত পূজা কৰিব, সেইদিনাখনে নামাজ কৰিব, নামাজত যেতিয়া শিক্ষাৰ কাৰণে সংকল্প ল'ব, তেতিয়াই আমাৰ মুছলমান সমাজখনো আগুৱাই যাব। আমাৰ ঘৰত আজি ঘৰত যদি আমি 10টা বাচ্চা জন্ম দিওঁ আৰু কাকো যদি খুৱাব নোৱাৰো, সেইটো আল্লাহৰ চকুত গুণা হয়। 2টা বাচ্চা জন্ম দি যদি ইউনিভাৰ্চিটিলৈকে পঢ়াব পাৰো, সেইটো আল্লাহ তেনেকুৱা মানুহকে দোৱা কৰে। কিন্তু আমি ঘৰত 8টা বাচ্চা জন্ম দিলো, 10টা বাচ্চা জন্ম দিলো, কাকো খুৱাব পৰা নাই, কাকো পঢ়াব পৰা নাই, কাকো ভাল ৰাস্তা দেখুৱাব পৰা নাই, তেনেকুৱা কাম আমাৰ সমাজখন আগুৱাই লৈ নাযায়। সেইবাবে মই আজমল চাহাবক কওঁ, কংগ্ৰেছক কওঁ, যে আপোনালোকে কেতিয়াও সংখ্যালঘু মানুহৰ উন্নতি নিবিচাৰে। আপোনালোকৰ দিনত এখন কলেজ নহ'ল, আপোনালোকৰ দিনত সংখ্যালঘু দুখীয়া মানুহে ঘৰ নাপালে, অৰুণোদয় নাপালে, আজি চৰকাৰী চাকৰিও আপোনালোকৰ দিনত কোনেও নাপালে। বিজেপি চৰকাৰৰ দিনত আমি তুষ্টিকৰণ নকৰাকৈ আমি সকলো ৰাইজক সমানে আমি চাথ দিছো, সমানে আমি কাম কৰিছো, সবকা সাথ সবকা বিকাশ নীতিৰে আমি আগুৱাই গৈছো। আজি বাৰে বাৰে ধুবুৰীত আজমল চাহাবক MP বনাই আমাৰ কোনো লাভ নাই, কাৰণ নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ব আৰু ধুবুৰীৰ MP জনো BJP হ'ব, তেতিয়াহে
প্রধানমন্ত্রী নরেন্দ্র মোদী আর ধুবুরীর এমপি আজমল রেলগাড়ি 10 স্পিডতো নচলে কিন্তু ইয়াত যদি এমপি বিজেপি দিশপুরত বিজেপি আর দিল্লীত বিজেপি আমার রাজধানী এক্সপ্রেস বন্দে ভারত এক্সপ্রেস হয়ে যাব আর ডাবল স্পিডত রেল চলিব সেই কারণে রাইজক মই অনুরোধ করিম যে ধুবুরী এইবার ধুবুরী লোকসভা সমষ্টিত আমি বিজেপি দলক সকলোয়ে লগ হয়ে জিকাব লাগিব আর তার কারণে আপনার সকলোয়ে আমাক সহায় করিব ধুবুরী জেলাত গোয়ালপাড়া জেলাত সাউথ সালমারা জেলাত আমার কাম করিব বহুত কাম আছে উন্নয়নমূলক কাম করিব আছে ইয়াতে গরিব মানুষ বহুত আছে আমি গরিব মানুষক সেবা করিব লাগিব আর তার বাবে আপনালোকে আমাক সকলোকে সহায় করিব আপনালোকক মই অনুরোধ করিম যে আজি আমার অসমত স্বাধীনতার ইমান দিন হৈ গল কিন্তু দেশী মুসলমান মানুষক আজিলেকে কোনো মর্যাদা দিয়া নাছিল প্রথমবার বিজেপি সরকারে আজি দেশী মুসলমান মানুষক প্রথমবার সন্মান দিছে ইজ্জত দিছে এই কথা আপনালোক সকলোয়ে জানে সেইভাবে রাইজক মই অনুরোধ করিম যে আপনালোকে একেলগ লাগি আমার উন্নয়নের বাবে বিকাশের বাবে আপনালোকে ভারতীয় জনতা পার্টিক সমর্থন করক দরিদ্র দুখিয়া মানুষে আজি ভারতীয় জনতা পার্টিক সমর্থন করক মই আগতে কৈছো যদি প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া আমি ধুবুরীর পৰা এটা এমপি সিট দিব পাৰো তেওঁক গৈ মই কব পাৰিম যে ধুবুরীর মানুষে আপনাক এমপি পাতিছে আজমল সাহাবক হরুয়াইছে বিজেপিক এমপি দিছে আপনি ধুবুরীর কারণে মোক ডাবল টাকা দিয়ক ত্রিপুল টাকা দিয়ক যাতে মই ধুবুরীর জেলার রাইজর কাম করিব পাৰো আপনালোকক মই অনুরোধ করিম আপনালোক সকলোয়ে আমার পৃথিবীত নোৱাৰা কাম একো নাই নোহোৱা কাম একো নাই মনত যদি এবার পণ ধরি লও মনত যদি আমি এবার প্রতিজ্ঞা করো আমি সকলো কাম করিব পাৰো আৰু সেইভাবে আপনালোকে আকৌ এবার প্রতিজ্ঞা করি লক যে আমি নরেন্দ্র মোদীক ভারতের আকৌ এবার প্রধানমন্ত্রী পাতিম আৰু এইবার আজমল সাহাবক আমি ধুবুরীর পৰা বিদায় দিম।